হাই মনোমণিবকল, ৱেলকাম জানাইছো অলিমেণ্টেশ্যন ইউটিউব চেনেলত মই সকজ লৈ মনোমণিবকল। মই আজি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ সন্মুখত আহিছোঁ। আজিৰ টপিকটো অত্যন্ত গুৰুত্বপূৰ্ণ, কিন্তু বিশেষকৈ যিবোৰ মনোমণিবকল ঘৰত সৰু ল'ৰা ছোৱালী আছে বা কেঁচুৱা আছে, সেই মনোমণিবকলক ভিডিঅ'খন মই সেইলৈকে চাবলৈ অনুৰোধ জনাম, কিন্তু অত্যন্ত গুৰুত্বপূৰ্ণ হয়। আজিৰ টপিকটো হ'ল এগ্ল'জাইম ড্ৰপ। এগ্ল'জাইম ড্ৰপ কোনটো কোম্পানী বনাইছে বা কি কি কম্পিটিটৰে বনোৱা হৈছে, কিমান দামত আমি পাম বা ইয়াৰ খোৱাৰ নিয়ম কি, ইয়াৰ ছাইড ইফেক্ট কি, সকলো তথ্য আমি জানিবলৈ চেষ্টা কৰিম। বন্ধু বান্ধৱীসকল, ভিডিঅ'খন আৰম্ভ কৰাৰ আগত, যিবোৰ বন্ধু বান্ধৱীসকলে মোৰ ভিডিঅ'খন নতুন নতুন চাই আছে, মোৰ চেনেলখন নতুন নতুন চাই আছে, নিশ্চয় ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, বেল আইকন টিপিবলৈ নাপাহৰিব। কিন্তু নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকিব বা নতুন নতুন মেডিচিনৰ বিষয়ে, ঔষধৰ বিষয়ে আপোনালোকে জানিব পাৰিব। এইখিনি কৈ মই ভিডিঅ'খন আৰম্ভ কৰিব লৈছোঁ। বন্ধু বান্ধৱীসকল, এগ্ল'জাইম ড্ৰপ প্ৰথমে যে কোনটো কোম্পানী বনাইছে, এইটো এগ্ল'মেট কোম্পানী বনাইছে। এগ্ল'মেট এটা ভাল কোম্পানী হয়, ইয়াৰ প্ৰায়বোৰ মেডিচিনৰ ৰিজাল্ট অত্যন্ত ভাল হয়। তাৰে মাজত এই এগ্ল'জাইম ড্ৰপ অত্যন্ত ভাল ৰিজাল্ট দিয়ে। বন্ধু বান্ধৱীসকল, এতিয়া আমি জানিম কি কি কম্পিটিশ্যন বনোৱা হৈছে। এইটো যিটো ডাইজেষ্টিভ এনজাইম ড্ৰপ হয়, এইটোতো কেইটামান কেইবাটাও কম্পিটিশ্যন মিহলাই বা মলিকুলিয়ে বনোৱা হৈছে। তাৰে মাজত দিয়েছে ফাংগেল ডাইজেষ্টেড আছে 20 mg, চিনামন অইল দিয়া আছে 200 mg, আৰু কেৰেৱে অইল দিয়া আছে 400 mg, কাৰ্ডামন অইল দিয়া আছে 400 mg, পাপিয়ান দিয়া আছে 10 mg, ইত্যাদি এই কম্পিটিশ্যন মিহলাই এই ড্ৰপটো বনোৱা হৈছে। বন্ধু বান্ধৱীসকল, এতিয়া আমি জানিম এই ড্ৰপটোত সৰু ল'ৰা ছোৱালীৰ কি কি প্ৰব্লেম হ'লে আমি দিব পাৰোঁ বা কেঁচুৱাৰ কি প্ৰব্লেম হ'লে আমি দিম। বন্ধু বান্ধৱীসকল, যিবোৰ কেঁচুৱাই দুধ পান কৰাৰ পিছত বাৰ বমি কৰি থাকে, পেটটো ফুলি যায়, পায়খানা সময়মতে নকৰে বা ডাইজেষ্ট নহয়, বা দেখা যায় বাৰ পায়খানা কৰি আছে কিন্তু পায়খানাটো ক্লিয়াৰ হোৱা নাই, বা কিছুমান ল'ৰা ছোৱালীক দেখা যায় এদিন দুদিন তিনিদিন পিছে পিছে পায়খানা কৰি আছে, বা পেটটো বিষাই আছে, বিষ অনুভৱ কৰি আছে, বা কান্দি থাকে, বা বিষ হোৱাৰ ফলত যিহেতু সৰু ল'ৰা বাচ্চাবিলাক কিছুবিলাকে ক'ব নোৱাৰে, কান্দি থাকে, সেই ক্ষেত্ৰতো আপুনি এগ্ল'জাইম ড্ৰপটো দিব পাৰে। বন্ধু বান্ধৱীসকল, এগ্ল'জাইম ড্ৰপ সৰু ল'ৰা ছোৱালী বা কেঁচুৱাৰ ক্ষেত্ৰত অত্যন্ত ভাল ড্ৰপ হয়, ভাল জাইম হয়, অত্যন্ত ভাল কাম কৰে, অত্যন্ত ভাল ৰিজাল্ট দেখা যায়। বন্ধু বান্ধৱীসকল, এগ্ল'জাইম ড্ৰপটো বিশেষকৈ বাচ্চাৰ বা কেঁচুৱাত বমি ভাৱ বা বমি হৈ আছে, কনষ্টিপেশ্যনৰ প্ৰব্লেম, বা খাবলৈ মন যোৱা নাই, বা নোখোৱাৰ ফলত লাহে লাহে বাচ্চাটো ক্ষীণাই আছে, কমজোৰ হৈ আছে, দুৰ্বল হৈ আছে, সেই ক্ষেত্ৰত আপুনি এগ্ল'জাইম ড্ৰপটো দিব পাৰে। বন্ধু বান্ধৱীসকল, এই এগ্ল'জাইম ড্ৰপটো দিয়াৰ আগত এবাৰ ডক্টৰৰ পৰামৰ্শ নিশ্চয় ল'ব, ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছতহে আপুনি দিব। এতিয়া আমি জানিম এই ড্ৰপটো কিমান বয়সৰ ল'ৰা ছোৱালী বা কোনবোৰ ল'ৰা ছোৱালীক বা কেঁচুৱাক আমি দিব পাৰোঁ। এই ড্ৰপটো একদম নৱজাতকৰ পৰা মানে একদম সৰু ল'ৰা ছোৱালীৰ পৰা, সৰু বাচ্চাৰ পৰা একেবাৰে 6 মাহ, 7 মাহ, 8 মাহলৈকে আমি দিব পাৰে এই ড্ৰপটো। সৰু ল'ৰা ছোৱালী সৰু বাচ্চাৰ বা কেঁচুৱাৰ ক্ষেত্ৰতহে দিয়া হয় এই ড্ৰপটো। এতিয়া আমি জানিম কেনেদৰে দিম বা খোৱাৰ নিয়ম কি। একেবাৰে সৰু বাচ্চাৰ ক্ষেত্ৰত আপুনি 6 ড্ৰপকৈ দিনত 2 বা 3 বাৰ দিব পাৰে, খোৱাৰ পিছত বা দুধ খোৱাৰ পিছত, যিটো বাচ্চাবিলাকে দুধেই খাব, গতিকে সেই ক্ষেত্ৰত আপুনি খোৱাৰ পিছত আপুনি দিব পাৰে 2 বা 3 বাৰ, 6 ড্ৰপৰ পৰা 8 ড্ৰপ বা 10 ড্ৰপলৈকে দিব পাৰে। বন্ধু বান্ধৱীসকল, যেতিয়া আপুনি 5 মাহ পাৰ হৈ যাব তেতিয়া আপুনি 10 ড্ৰপকৈ দিব বা 8 ড্ৰপৰ পৰা 10 ড্ৰপকৈ দিনত 2 বা 3 বাৰ। বন্ধু বান্ধৱীসকল, ইয়াতকৈ ডাঙৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আপুনি দিব পাৰে, কিন্তু সেই ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আপুনি বিশেষকৈ জাইম এই এগ্ল'জাইম চিৰাপ পোৱা যায় বা এগ্ল'জাইম জুনিয়ৰ চিৰাপ পোৱা যায়, সেইবিলাক দিলে বেছি ভাল। গতিকে এইটো একদম কেঁচুৱা ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আপুনি এই ড্ৰপটো দিব। বন্ধু বান্ধৱীসকল, এতিয়া আমি জানিম এই ড্ৰপটোৰ কিবা ছাইড ইফেক্ট আছে। এই এগ্ল'জাইম ড্ৰপত এনেকুৱা ধৰণৰ কোনো ছাইড ইফেক্ট নাই বা প্ৰব্লেম নাই, কিন্তু তথাপি যদি এই ড্ৰপটো খোৱাৰ পিছত বাচ্চাৰ গাত এলাৰ্জিক কিবা প্ৰব্লেম বা গাটো অত্যন্ত ফুলি গৈছে বা খজুৱতি অনুভৱ কৰি আছে বা বাচ্চাই খজুৱাই আছে, সেই ক্ষেত্ৰত তেনেহ'লে খোৱাটো বন্ধ কৰাই ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত আপোনালোকে কণ্টিনিউ কৰিব। বন্ধু বান্ধৱীসকল, এতিয়া আমি জানিম এগ্ল'জাইম ড্ৰপটো আমি কিমান দামত পাম। এইটো 15 ml আহে, এনেকুৱা ধৰণৰ বটলত আহে, তো ধুনীয়া পেকেজিং হয়, এইটো ড্ৰপাৰ দিয়া থাকে লগতে, এই ড্ৰপাৰ দি আমি উঠাব লাগে, ড্ৰপাৰ দি ড্ৰপ হিচাপে আপুনি দিব লাগে। বন্ধু বান্ধৱীসকল, এগ্ল'জাইম ড্ৰপ সেইটো আপুনি পাব 15 ml আহে, এইটো 91 ৰুপিছ অৰ্থাৎ 91 টকাত আপুনি পাই যাব। এইটো
আট 2023 বনোৱা হৈছে আৰু 2025 লৈকে ইয়াৰ এক্সপায়াৰ ডেট হয়। মনুমণি মোগল বাচ্চাক খোৱাৰ আগত বা যিকোনো ধৰণৰ ঔষধ লোৱাৰ আগত আপুনি এই ডেটটো এক্সপায়াৰ ডেটটো চাই ল'ব, কিয়নো এক্সপায়াৰ হৈ যোৱা মেডিচিন খালে আপোনাৰ অসুবিধা হ'ব পাৰে, প্ৰব্লেম হ'ব পাৰে বা ৰিয়েকশ্যন হ'ব পাৰে বা বিভিন্ন ধৰণৰ অসুবিধা হ'ব পাৰে। গতিকে আপোনালোকে লোৱাৰ আগত এক্সপায়াৰ ডেটটো চাই ল'ব। মনুমণি মোগল আমি আজি এগ্লোজাইন ড্ৰগৰ বিষয়ে আমি ৰিভিউ কৰিলোঁ। ইয়াৰ বিষয়ে যদি আৰু কিবা জানিবলগীয়া আছে বা জানিব বুলি ভাবিছে নিশ্চয় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব, লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এইখিনিকে মই আজিৰ ভিডিঅ'খন শেষ কৰিছোঁ। থেংক ইউ, ধন্যবাদ।